নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰঞ্জুনে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আহক এটা কেক বনাওঁ আৰু আপোনালোকৰ লগতো কথা পাতি থাকোঁ। আচলতে এই ভিডিঅ'টো অলপ দিন হ'ল, যিহেতু মই এডিট কৰা নাছিলোঁ। এই কেকটো মই বনাই আছিলোঁ মোৰ ভণ্টিজনীৰ ছোৱালী গুণগুণ, মানে আমাৰ মৰম লগা গুণগুণ, মানে ভতিজাৰ ভনীৰ ছোৱালীৰ জন্মদিনৰ কেকটো যিহেতু বনাই আছোঁ আৰু কেকটোও বনাইছোঁ যেতিয়া, আৰু সেই দিনটো তাই বাৰ্থডে বুলি তাৰ সুবাদতে আমাৰো বিশেষ এটা সুবিধা হ'ল। ইমান এডোখৰ সুন্দৰ ঠাইলৈ যাব পালোঁ, যিটো আমাৰ সপোনৰ অগোচৰ। সদায় যাম বুলি কৈ কিন্তু যাবলৈ তেনেকুৱা সুবিধা নাপাওঁ আৰু সময়ো নিমিলে। কিন্তু তাই বাৰ্থডে বুলি আমি সেইদিনা এনেকুৱা জেগাটোলৈ গ'লোঁ, ইমান বেছি ভাল লাগিলে। আপোনালোককো লৈ যাম। তাৰ আগতে কেকটোও বনাই আছোঁ আৰু কথা পাতি আছোঁ। দেখিছে নহয়, কেকটোৰ ফাইনেল লুক এইটো। দেখিছে নহয়, ভণ্টিজনীয়ে কৈছিলে যি বনোৱা তোমাৰ ষ্টাইলতে বনাবা, চিম্পুলকৈ বনালেই হ'ল। যিহেতু ছোৱালী মানুহ আৰু পিংক কালাৰটো খুবেই প্ৰিয়, সেইকাৰণে মই বাৰ্বি থিম লৈ ধুনীয়াকৈ বাৰ্বি কেক বনাই দিলোঁ। এয়া আহি গ'লোঁ পাৰে 4:30মান বজাত আমি সেই বিশেষ ঠাইডোখৰলৈ। এয়া দেখিছে নহয়, নৱপ্ৰভাত আশ্ৰম হয়। ইমান বেছি ভাল লাগিলে সোমাই। পৰিৱেশটো সোমোৱাৰ লগে লগে সকলোকে আমাক নমস্কাৰ দিছে সকলোৱে। একেবাৰে বুকুখন কঁপি গ'ল। ইমান নিষ্পাপ শিশুসকল কেনেদৰে ন? আমাৰ দেখোন এতিয়া নিজে যিজনী ছোৱালী তুলি আছোঁ, তাইক দেখোন এখন্তেকৰ কাৰণে এৰিলে আমাৰ বুকুখন বিষাই যায়। কিন্তু এই শিশুসকল ইমান ধুনীয়াকৈ আছে এই শিশুগৃহত, আশ্ৰমত। একেবাৰে অন্তৰখন বিষাই গ'ল ইহঁতক দেখি। খুব বেছি ভাল লাগিলে। খুব কম সময়ৰ কাৰণে গ'লোঁ আৰু যিহেতু ছোৱালীৰ মোৰ ভতিজাৰ বাৰ্থডে বুলি তেওঁলোককো কিবা খোৱাৰ যোগাৰ ধৰিলে। আৰু যিহেতু আমি সন্ধিয়াৰ সময়ত গ'লোঁ, তেওঁলোকৰো নামঘৰত প্ৰাৰ্থনা কৰাৰ সময় হ'ল। ইমান বেছি সময় দিব নোৱাৰিলে, খুব বেছি ভাল লাগিল। এয়া দেখিছে ৰাতিৰ দৃশ্য। এয়া আমাৰ গুণগুণে, মানে মোৰ ভতিজাজনীয়ে কেক কাটি আছে। দেখিছে নহয়, খুব মৰম লগা। এই ভিডিঅ'ৰ জৰিয়তে তাইক অন্তৰৰ পৰা বহুত বেছি মৰম আৰু শুভকামনা জনাইছোঁ, যাতে তাই ডাঙৰ হৈ ভৱিষ্যতে ভাল মানুহ হওক, এটা শুদ্ধ মনৰ গৰাকী হওক। আজিকালি ডাঙৰ মানুহ হোৱাতকৈ ভাল মানুহ হোৱাটো খুবেই প্ৰয়োজন হৈ পৰিছে। এয়া লগতে দুকপিমান ফটো উঠিলোঁ। খুব বেছি ভাল লাগিলে, খুব বেছি মৰম। সকলোবোৰ আহিছে। এনেকুৱা ধৰণৰ অনুষ্ঠানবোৰে নহয় জানো, চব একগোট হোৱা, চব একেলগ হোৱা। আজিলৈ আহিছোঁ, বাই।